মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই আজি তোমালোকক তোমালোকৰ তৃতীয় শ্ৰেণীৰ আমাৰ গণিত পাঠ্যপুথিৰ পাঁচ নং পাঠ বিয়োগ এই বিয়োগ পা নামৰ যিটো পাঠ আছে সেই পাঠটোৰ কিছু ক্ৰিয়াকলাপ মই ইতিমধ্যে কৰি দিছোঁ আৰু ডেছক্ৰিপশ্যনত সেই ভিডিঅ'টোৰ লিংক মই দি দিছোঁ এতিয়া তোমালোকে ছিক্সটি ফাইভ পয়ষষ্ঠি পৃষ্ঠাৰ পৰা চোৱাচোন এতিয়া মুখে মুখে বিয়োগ কৰোঁ আহা বুলি কৈছে ক টোকে ছাব্বিছৰ পৰা আঠ বিয়োগ কৰিব লাগে এতিয়া এই চাবি এই আঠটোক আমি ভাঙিলে ইয়াত ভাঙি দিয়া হৈছে ছয় আৰু দুই ইয়াৰ এককৰ ঘৰত যিটো হৈছে সেইটো বাওঁফালে লিখিছে ছয় যিটোৰ পৰা বিয়োগ কৰা হৈছে তাৰ এককৰ ঘৰতো এই বাওঁফালে দিছে ভাঙোতে এতিয়া চোৱাচোন আঠটোক ভাঙিলে কেনে ছয় আৰু দুই এনেধৰণৰ ভঙা আছে ছাব্বিছ এতিয়া ছাব্বিছৰ পৰা প্ৰথমতে ইয়াৰ এইটো বিয়োগ কৰা হৈছে ছয় ছাব্বিছৰ পৰা ছয় বিয়োগ কৰি বিছ পোৱা হৈছে তাক আকৌ এই বিছৰ পৰা এই যিটো আমাৰ আঠটোক ভাঙিছিলোঁ সেই দুইটো এই এইটো খাপত বিয়োগ কৰি ইয়াৰটোতো পোৱা গৈছে ওঠৰ এতিয়া ছাব্বিছৰ পৰা আঠ বিয়োগ কৰিলে কিমান পোৱা যায় ওঠৰ পোৱা যায় এতিয়া তেইছৰ পৰা সাত বিয়োগ কৰিব লাগে এইটো ভাঙি দিয়া হৈছে সাতটোক ভাঙিলে কেনে তিনি আৰু চাৰি তিনি চাৰি সাত হয় এতিয়া তেইছৰ পৰা আমি প্ৰথমতে তিনিটো বিয়োগ কৰিম তেইছৰ পৰা তিনি বিয়োগ কৰিলে কিমান হ'ব তিনিৰ পৰা তিনিগুণ শূন্য আৰু দুইৰ পৰা যেতিয়া আমি দুইটো নামিৰাই আনিম তেইছৰ পৰা তিনি বিয়োগ কৰিলে বিছ হ'ব আকৌ এতিয়া আমি এতিয়া প্ৰথমতে তিনিটো বিয়োগ কৰিলোঁ এতিয়া আমি ইয়াত বিছ পালোঁ বিছৰ পৰা আকৌ আমি চাৰিটো বিয়োগ কৰিম কিমান হ'ব বিছৰ পৰা চাৰি বিয়োগ কৰিলে পাম আমি ষোল্ল ষোল্ল এতিয়া তেতিয়াহ'লে ট্ৰেইন তেইছৰ পৰা সাত বিয়োগ কৰিলে আমি সোতৰটোকে পাম ষোল্লৰ পাম এতিয়া পঁয়ত্ৰিছৰ পৰা আঠ পঁয়ত্ৰিছৰ পৰা আঠ আমি এইটো আঠটোক আমি ভাগ কৰিম পাঁচ আৰু তিনি আঠটোক আমি প্ৰথমতে ভাঙি ল'ম পাঁচ আৰু তিনি এতিয়া প্ৰথমতে আমি পঁয়ত্ৰিছৰ পৰা পাঁচ বিয়োগ কৰিম পঁয়ত্ৰিছৰ পৰা পাঁচ বিয়োগ কৰি দিলে ত্ৰিছ হ'ব এতিয়া ত্ৰিছৰ পৰা আমি আকৌ তিনিটো বিয়োগ কৰিব লাগিব ত্ৰিছৰ পৰা তিনি বিয়োগ কৰিলে কিমান হ'ব সাতাইছ তাৰপিছতো দিছে শুদ্ধ বিয়োগ ফল বিচাৰি উদ্যানলৈ যাবলৈ বিশালক সহায় কৰাৰ লগতে বিশালে যোৱা বাটটো ৰং কৰোঁ অহা বুলি কৈছে এতিয়া শুদ্ধ বাটটোত আমাৰ ৰং কৰিবলৈ গৈছে প্ৰথমতে বিশালে ইপিনৰ পৰা গৈছে এনেধৰণে ৰাস্তাটোত গৈছে এতিয়া ছশ চৌত্ৰিছৰ পৰা চাৰিশ একৈছ সেইটো আমি বিয়োগ কৰিব লাগিব ছশ চৌত্ৰিছৰ পৰা চাৰিশ একৈছটো বিয়োগ কৰিলে কি হ'ব চাৰিৰ পৰা এক গ'লগৈ কিমান তিনি তিনিৰ পৰা দুই গ'লগৈ এক আৰু ছয় চাৰি গ'ল দুই দুশ তেৰ এতিয়া আমি দুশ তেৰ পাইছোঁ এইটো এইটো কি কৰিব লাগিব আমি এতিয়া প্ৰথম বাটটো কি হ'ব এই বাটটো আমি বিচাৰি উলিয়াব লাগিব কোনপিনে যাব বিছালে বিছালে এতিয়া কেনেকৈ যাব যিহেতু আমি দুশ তেৰ পাইছিলোঁ দুশ তেৰ হ'লে এতিয়া এইটো এইটো ৰাস্তাই যাব এইটো ৰাস্তাই যাব দুশ তেৰ তাৰপিছত আকৌ সাতশ বত্ৰিছৰ পৰা দুশ পোন্ধৰ বিয়োগ কৰিব লাগিব এতিয়া সাতশ বত্ৰিছৰ পৰা দুশ পোন্ধৰ বিয়োগ কৰিম আমি সাতশ বত্ৰিছৰ পৰা কিমান কৰিব লাগিব সাতশ বত্ৰিছৰ পৰা দুশ পোন্ধৰ ইয়াৰ পৰা দুইৰ পৰা পাঁচ নাযায় কাৰণে আমি ইয়াৰ পৰা এক দহ এটা ধাৰ কৰিম বাৰ হ'ল এক দহ দুই বাৰ বাৰৰ পৰা পাঁচ গ'ল সাত ইয়াত দুই থাকিলে দুইৰ পৰা এক গ'লগৈ এক ইয়াৰ পৰা হাতত দুই গ'ল পাঁচ পাঁচশ সোতৰ এতিয়া আমি পাঁচশ সোতৰ কোনটো বিশালে যোৱা ৰাস্তাটো পাঁচশ সত্তৰ পৰা গ'লগৈ পাঁচশ সোতৰটো এইটো হ'ব তাৰপিছত বিশালে এনেকৈ গৈ এনেকৈ যাব এইটো যাব এইটো ৰাস্তাত যাব পাঁচশ সোতৰ আকৌ ছশ একত্ৰিছৰ পৰা পাঁচশ একত্ৰিছ বিয়োগ কৰিব লাগে ছশ একত্ৰিছৰ পৰা কিমান কৰিব লাগে ছশ একত্ৰিছৰ পৰা পাঁচশ একত্ৰিছ পাঁচশ একত্ৰিছ এইটো একৰ এক গ'ল শূন্য তিনি তিনি গ'ল শূন্য ছয় পাঁচ গ'ল এক এশ এতিয়া আমি এশ যিটো পাম সেইটো ৰাস্তাই যাব লাগিব বিশালে সেইটো ৰাস্তাই যাব এইটোত আমি এশ পাইছোঁ এইটো এইটো এশ ৰাস্তা এতিয়া এনেকৈ গৈ এনেকৈ গৈ এনেকৈ গৈ এইয়াত উদ্যানখনত সোমাব এতিয়া এনেধৰণৰ হ'ব এতিয়া আমি এই ৰাস্তাটো আমি এই ৰাস্তাটো যিটো পাইছোঁ আমি সেইটোত ৰং কৰিব লাগিব নিশ্চয় তোমালোকে বুজি পাইছা পথালিকৈ বিয়োগ কৰোঁ অহা বুলি কৈছে একক দশক শতক এনেধৰণে ভাগ কৰি দিয়া হৈছে তিনিশ ছয়াশীৰ পৰা এশ বত্ৰিছক বিয়োগ কৰিব লাগে এতিয়া প্ৰথমতে আমি এককৰ ঘৰৰ অংকটোৰ পৰা এককৰ ঘৰৰ অংকটো বিয়োগ কৰিম ছয়ৰ পৰা দুই বিয়োগ কৰিম ছয়ৰ পৰা দুই বিয়োগ কৰিলে যিটো বিয়োগ ফল হয় চাৰি এইটো এককৰ ঘৰত বহোৱা হৈছে চাৰি ঠিক তেনেধৰণে আঠৰ এইটো দশকৰ ঘৰৰ পৰা অংকটোৰ পৰা আমি দশকৰ ঘৰৰ অংকটো আমি বিয়োগ কৰিম দহ আঠৰ পৰা আমি তিনি এই যিটোৰ পৰা বিয়োগ কৰিব লাগে ইয়াত দশকৰ ঘৰৰ অংকটো আছে আঠ ইয়াত দশকৰ ঘৰৰ অংকটো আছে তিনি আঠৰ পৰা তিনি বিয়োগ কৰা হৈছে আৰু পোৱা হৈছে পাঁচ এইটো পাঁচ বহোৱা হৈছে আৰু এইটো আমি দশকৰ ঘৰত পাঁচ বহাওঁ ঠিক তেনেধৰণে শতকৰ ঘৰৰ পৰা অংকটোৰ পৰা আমি শতকৰ ঘৰৰ অংকটো বিয়োগ কৰিম তিনিৰ পৰা আমি এক বিয়োগ কৰিলোঁ তিনিও গ'ল দুই এতিয়া আৰু এই দুইটো আমি শতকৰ ঘৰত বহুৱাইছোঁ এয়া নিজেই কৰি চোৱা কৈছে এতিয়া আমি ছয় ছয়শীৰ পৰা চৌসত্তৰ বিয়োগ কৰিব লাগে এতিয়া আমি এককৰ ঘৰটোৰ পৰা আমি এককৰ ঘৰতো বিয়োগ কৰিম ছয়ৰ পৰা চাৰি গ'লকৈ কিমান দুই তাৰপিছত আমি এই দশকৰ ঘৰটোৱে দশকৰ ঘৰ আঠ সাত গ'ল এক বাৰ হ'ব ঠিক তেনেধৰণে এতিয়া আমি এককৰ ঘৰটো এক নৰ পৰা ন গ'ল গৈ শূন্য চাৰিৰ পৰা দশকৰ ঘৰ চাৰি চাৰি শূন্য আমি শূন্য এটা বহালে হ'ব বাসত্তৰ পৰা শূন্য বিয়োগ কৰিব লাগে আমি কোনো এটা সংখ্যাৰ পৰা যেতিয়া শূন্য বিয়োগ কৰিলে আমি যিটো সংখ্যাৰ পৰা বিয়োগ কৰোঁ সেই সংখ্যাটোৱে পাওঁ আমি সেইটো বাসত্তৰ বঢ়াই দিলে হৈ যাব দুশৰ পৰা এশ বিয়োগ কৰিলে কিমান হ'ব এশ সেইটো মুখৰতে ওলাই আছে এতিয়া সেইটো পঞ্চাছৰ পৰা পঞ্চল্লিছ বিয়োগ কৰা এতিয়া আমি দশকৰ এককৰ ঘৰৰ পৰা এককৰ ঘৰৰ শূন্যৰ পৰা পাঁচ বিয়োগ কৰিবলৈ শূন্যৰ পৰা পাঁচ নাযায় কাৰণে আমি দশকৰ ঘৰৰ পৰা এক দহ এটা আনিম দহৰ পাঁচ গ'ল পাঁচ এতিয়া এক দহকৰ ঘৰত চাৰি থাকিলে চাৰিৰ পৰা চাৰি গ'ল শূন্য আমি শূন্যটো নবঘাওঁ আগত ইয়াৰ পঞ্চাছৰ পৰা পঞ্চল্লিছ বিয়োগ কৰিলে তেতিয়াহ'লে পাম আমি পাঁচ তাৰপিছত সত্তৰ পৰা ষাঠি বিয়োগ কৰিবলৈ আমি দহ এককৰ ঘৰৰ পৰা এককৰ ঘৰটো যদি বিয়োগ কৰোঁ শূন্যৰ পৰা শূন্য বিয়োগ কৰিলে শূন্যই পাম সাতৰ পৰা ছয় গ'লগৈ এক তাৰপিছত দহক আমি আকৌ ইটোত চাওঁ পয়ষষ্ঠিৰ পৰা পঁচপন্ন বিয়োগ কৰা পঞ্চ পাঁচৰ পৰা আমি পাঁচ বিয়োগ কৰিম দহ এককৰ ঘৰৰ পৰা একক শূন্য ছয়ৰ পৰা পাঁচ বিয়োগ কৰিলে কি হ'ব এক এতিয়া আমি এয়াটো একেই কৰিম পাঁচৰ পৰা পাঁচ বিয়োগ কৰিম শূন্য দশকৰ ঘৰতো আমি দশকৰ ঘৰৰ অংকটোৰ লগত বিয়োগ কৰিম পাঁচৰ পৰা পাঁচ গ'লগৈ শূন্য তিনিৰ পৰা দুই গ'লগৈ এতিয়া শতকৰ ঘৰত শতকৰ ঘৰৰ বিয়োগ কৰিম তিনিৰ পৰা দুই গ'লগৈ এশ উত্তৰটো উত্তৰ কি হ'ব এশ তিনিৰ পৰা দুই গ'লগৈ এক হয় এতিয়া কৰোঁ আশা কৈছে ৰিণীয়ে দেউতাকৰ লগত পাঁচশ টকা লৈ বজাৰলৈ গ'ল তাৰে দুশ পঞ্চাছ টকাৰ এটা স্কুল বেগ আৰু এশ পঁয়ত্ৰিছ টকা দামৰ এখন কিতাপ কিনিলে বজাৰ কৰাৰ পাছত ৰিণীৰ হাতত কিমান টকা থাকিল ৰিণীয়ে লৈ গৈছিলে কিমান বজাৰলৈ পাঁচশ টকা আৰু দুশ পঞ্চাছ টকাৰে স্কুল স্কুল বেগ আৰু এশ পঁয়ত্ৰিছ টকাৰ দামৰ এখন কিতাপ কিনিলে এতিয়া আমি সমস্যাটো কেনেধৰণে সমাধান কৰিব লাগিব এতিয়া ৰিণীয়ে কিনা স্কুল বেগৰ দাম কিমান দুশ পঞ্চাছ টকা কিতাপৰ দাম এশ পঁয়ত্ৰিছ টকা সেইটো যোগ কৰিবলৈ কাৰণে যোগ চিনটো দিয়া হৈছে ৰিণীয়ে বজাৰ কৰিলে তেতিয়াহ'লে এই দুইটা আমি যোগ কৰি কিমান পাম তিনিশ পঁচাশী টকা ৰিণিৰ হাতত আছিল পাঁচশ টকা এতিয়া খৰচ হ'ল এই খৰচটো এইটো হৈছে তিনিশ পঁচাশী টকা এইটো সেইকাৰণে এইটো বিয়োগ কৰিব লাগিব পাঁচশৰ পৰা তিনিশ এইটো বিয়োগ চিনটো দিয়া হৈছে তিনিশ পঁচাশী বিয়োগ কৰিব লাগিব দহৰ পাঁচ গ'ল গৈ পাঁচ ইয়াৰ পৰা আমি এক দহটা ধাৰ কৰি দহৰ পাঁচ গ'ল পাঁচ ইয়াত আমাৰ ইয়াৰ পৰা এক দহটা লৈ গৈছিলোঁ সেইকাৰণে ইয়াত কি থাকিব ন থাকিব নৰ পৰা কি হ'ব দ ন আঠ গ'ল এক তাৰপিছত আমি ইয়াৰ পৰা আমি যিহেতু শূন্যৰ পৰা নাযায় কাৰণে এক দহটা ধাৰ কৰিব লাগিব কৰা হৈছিলে সেইকাৰণে চাৰি থাকিলে চাৰিৰ পৰা তিনি গ'লগৈ এক বজাৰ কৰাৰ পিছত ৰিণি হাতত থাকিল এশ পোন্ধৰ টকা তাৰপিছত দুই নম্বৰ যিটো দিছে তাত কি দিছে বাৰ্ষিক বাৰ্ষিক উৎসৱ উপলক্ষে বিদ্যালয়খনৰ তৃতীয় আৰু চতুৰ্থ তৃতীয় চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ মুঠ চাৰিশ ছাপন্নগৰাকী শিক্ষাৰ্থীয়ে সমদলত অংশগ্ৰহণ কৰিছে যদি বিদ্যালয়খনৰ পঞ্চম শ্ৰেণীত এশ বত্ৰিছগৰাকী আৰু চতুৰ্থ শ্ৰেণীত এশ ঊনআশী গৰাকী আৰু শিক্ষাৰ্থী আছে তৃতীয় শ্ৰেণীৰ শিক্ষাৰ্থীৰ সংখ্যা কিমান উলিয়াব লাগে এতিয়া আমি সেই তৃতীয় শ্ৰেণীৰ শিক্ষাৰ্থীৰ সংখ্যাটো কিমান উলিয়াবলৈ যাওঁতে আমি চতুৰ্থ আৰু পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীটোক যোগ কৰি মুঠ ছাত্ৰ ছাত্ৰীৰ পৰা যোগ কৰিব লাগিব সেইটো আমি কেনেধৰণে কৰিম পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী কিমান আছিলে পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আছিলে এশ বত্ৰিছগৰাকী আৰু চতুৰ্থ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী আছিলে এশ ঊনাশীগৰাকী এতিয়াতো আমি যোগ কৰিম ইয়াত যোগ শ্ৰেণীটো দিয়া হৈছে পঞ্চম শ্ৰেণীৰ ছাত্ৰ পঞ্চম আৰু চতুৰ্থ শ্ৰেণীৰ মুঠ ছাত্ৰ ছাত্ৰী আমি যোগ কৰিলে দুই নয়ে দুইৰ লগত ন যোগ কৰিলে এঘাৰ এক দহ এটা আমি দশকলৈ লৈ যাম তিনিহাতে দহ এঘাৰ এই এক দহ এটা আহিছিলে যে এইখিনিৰ পৰা টোলা এক ডহটোলৈ এঘাৰ হ'ল একে একে দুই ইয়াৰ পৰা তিনি তিনিশ এঘাৰগৰাকী হ'ব ইয়াৰ পৰা আমি এক দহ এটা ইয়াত পাইছিলোঁ যে তিনিশ এঘাৰগৰাকী হ'ব এতিয়া বিদ্যালয় মুঠ ছাত্ৰ ছাত্ৰী আছিলে চাৰিশ ছাপন্নগৰাকী আৰু পঞ্চম আৰু চতুৰ্থ চতুৰ্থ শ্ৰেণীৰ মুঠ ছাত্ৰ ছাত্ৰীক আমি যোগ কৰি জ্ঞান পালোঁ তিনিশ এঘাৰগৰাকী গতিকে তৃতীয় শ্ৰেণীৰ মুঠ ছাত্ৰ ছাত্ৰী হ'ব এইটোৰ পৰা যিটো বিয়োগ কৰি যিটো পাম সেইটোৱে হ'ব ছয়ৰ পৰা এক গ'লগৈ পাঁচ পাঁচত গ'ল চাৰি চাৰি তিনি গ'ল এক তেতিয়াহ'লে এশ পঞ্চ পঞ্চল্লিছগৰাকী তৃতীয় শ্ৰেণীৰ ছাত্ৰ ছাত্ৰী হ'ব তিনি নম্বৰটো কি দিছে তাৰ জন্মদিন উপলক্ষে দুশ পঁয়ত্ৰিছটা মিঠাই আনিলে জন্মদিনলৈ অহা এশ পঞ্চ পঞ্চাছগৰাকী অতিথি প্ৰত্যেককে এটা মিঠাই খাবলৈ দিলে এশ পঞ্চাছগৰাকীক প্ৰত্যেককে এটা কৰি দিলে এশ পঞ্চাছটা দিব লাগিব মিঠাই কিছু সময় পাছত মোমাইকে আকৌ এশ পঁয়ত্ৰিছটা মিঠাই আনিলে এতিয়া কিমানটা মিঠাই আছে বুলি কৈছে সেইটো কৰিবলৈ যাওঁতে আমি কি কৰিব লাগিব এতিয়া আমি কেনেধৰণে কৰিম সমাধানটো মিঠাই আছিল দুশ পঁয়ত্ৰিছটা মোমাইকে আকৌ আনিলে সেইটো আমি যোগ কৰি দিম মোমাইকে অনাটো মুঠ মিঠাই এই দুটা লগ লগাব লাগিব কিমান পালোঁ দুয়োটা লগ লগাই এক তিনিশ সত্তৰটা পালোঁ যোগ কৰি আকৌ মুঠ মিঠাই আছিল তিনিশ সত্তৰটা অতিথিক খাবলৈ দিয়া হ'ল এশ পঞ্চাছগৰাকী অতিথিক আমি এশ পঞ্চাছটা দিয়া হৈছিলে এশ পঞ্চাছটাটো বিয়োগ কৰিব লাগিব উত্তৰটো কিমান বিয়োগ কৰি দুশ এতিয়া মিঠাই আছে দুশ বাইছটা বা এনেধৰণেও কৰিব পাৰি মিঠাই আছিল দুশ পঁয়ত্ৰিছটা অতিথিক দিয়া হ'ল এশ পঞ্চাছটা বাকী থাকিল কিমান পঁচাশীটা এতিয়া আগৰ মিঠাই পঁচাখীটা বাকী আছিলে পঁচাকিটা মোমাইকৈ আকৌ আনিলে সেইটো যোগ কৰিব লাগিব এশ পঁয়ত্ৰিছটো আৰু এন এতিয়া মিঠাই আছে এই দুয়োটা যোগ কৰি আমি পাইছোঁ দুশ বিছটা এনেধৰণে আমি যোগ কৰি এনে এনেধৰণেও আমি অংকটো কৰিব পাৰোঁ চাৰি নম্বৰটো হৈছে এনেকুৱা দুটা সংখ্যা লিখা যাৰ বিয়োগ ফল এশ দুটা সংখ্যাৰ মানে বিয়োগ কৰি বিয়োগ ফলটো কিমান এটা সংখ্যাৰ পৰা আনটা সংখ্যা বিয়োগ কৰি বিয়োগ ফলটো পাব লাগে এশ এটা কৰি দিছে আঠশ পঞ্চাছৰ পৰা সাতশ প পঞ্চাছ বিক কৰিলে এশ আকৌ আমি ছশ পঞ্চাছৰ পৰা যদি পাঁচশ পঞ্চাছ বিক কৰোঁ তেতিয়াও এশ পাওঁ তাৰপিছত দুশৰ পৰা এশ বিক কৰিলে আমি এশ পাওঁ আঠশৰ পৰা সাতশ বিয়োগ কৰিলে আমি পাওঁ এশ এনেধৰণে আৰু বহুত দীঘল পাৰি নশৰ পৰা আঠশ বিক কৰিলেও এশ তোমালোকে নিজে আৰু বিভিন্ন ধৰণৰ এনেধৰণে বিয়োগ ফল এশ উলিয়াই এটাৰ পৰা আনটো বিক কৰি উলিয়াবলৈ চেষ্টা কৰিবা এতিয়া এইটো এটা দিছে কৰোঁ অহা কৈছে ভিতৰৰ বিত্তটোত থকা সংখ্যাটোৰ মাজৰ বৃত্তটোত থকা সংখ্যাবোৰ বিয়োগ কৰি বিয়োগ ফলবোৰ বাহিৰৰ বৃত্তটোৰ খালী ঠাইবোৰত লিখা এই কি কৈছে ভিতৰৰ বৃত্তটোৰে এইটো ভিতৰৰ বৃত্তটোত থকা সংখ্যাটোৰ পৰা মাজৰ বৃত্তই মাজৰ বৃত্তটোত থকা সংখ্যাবোৰ বিয়োগ কৰি এই বিয়োগ ফলবোৰ এই বাহিৰৰ বৃত্তটোত এই বৃত্তটোত লিখিবলৈ কৈছে তেওঁ নশৰ পৰা সাতশ বিয়োগ কৰি দুশ এইটো লিখি দিছে নশৰ পৰা সাতশ বিক কৰি দুশ এতিয়া নশৰ পৰা তিনিশ বিক কৰি নশৰ পৰা মই তিনিশ বিক কৰি কিমান পাইছোঁ ছশ ইয়াত লিখিব লাগিব আমি ছশ নশৰ পৰা পাঁচশ বিক কৰিলে কিমান পাওঁ চাৰিশ নশৰ পৰা পাঁচশ বিক কৰি পাইছোঁ চাৰিশ ইয়াত আমি লিখিম চাৰিশ নশৰ পৰা এশ বিক কৰি লিখি কিমান পাওঁ আঠশ নশৰ পৰা আঠশ বিয়োগ কৰিলে কিমান পাওঁ এশ নশৰ পৰা চাৰিশ বিয়োগ কৰিলে কিমান পাওঁ পাঁচশ এনেধৰণে পোৱা যায় এতিয়া সংখ্যাৰ এটা যাদু দিছে তিনিটা অংকযুক্ত যিকোনোটা সংখ্যা কোৱা সংখ্যা দুটাৰ তিনিটা অংকযুক্ত যিকোনো দুটা সংখ্যা লগ আছে এই সংখ্যা দুটা চাৰিশ পোন্ধৰ আৰু দুশ বিছ দুশ বাইছ দুটা সংখ্যা হৈছে এতিয়া সংখ্যা দুটাৰ এই যোগ ফল উলিয়াইছোঁ এতিয়া যোগ ফল চাৰিশ পোন্ধৰৰ লগত দুশ বাইছ যোগ কৰিলে কিমান পাইছে ছশ সাতত্ৰিছ পাইছে যোগ ফলটোৰ পৰা দুশ বাইছ বিয়োগ কৰা এই যোগ ফলটো এই দুটা যিটো চাৰিশ পোন্ধৰৰ লগত দুশ বাইছ যোগ কৰি পোৱা গ'ল ছশ সাতত্ৰিছ আৰু এই যোগফলটোৰ পৰা দুশ বাইছ বিয়োগ কৰিবলৈ কৈছে দুশ বাইছ বিয়োগ কৰিলে কিমান পালে চাৰিশ পোন্ধৰ এতিয়া তাৰপিছত আকৌ যোগফলটোৰ পৰা আকৌ চাৰিশ পোন্ধৰ বিয়োগ কৰা আৰু চাৰিশ পোন্ধৰ বিয়োগ কৰিলে কি হ'ব দুশ বাইছ যিটো যোগফল পোৱা যায় তাৰ পৰা বিয়োগ কৰিলে আমি কি দেখিলোঁ যি দুটা সংখ্যা বিয়োগ কৰা হৈছে এটাত যদি দিয়া থাকে আনটো পাবৰ কাৰণে এইটো বিয়োগ কৰিলে আনটো সংখ্যাই পাওঁ আমি এতিয়া ছশ আঠত্ৰিছৰ পৰা দুশ বাইছ বিয়োগ কৰি চাৰিশ পোন্ধৰ পাইছোঁ মানে চাৰিশ পোন্ধৰ দুশ বাইছক লগাই পিনি আমি দুশ বাইছ পাইছিলোঁ অঁ কি কয় ছশ আঠত্ৰিছ পাইছিলোঁ কিন্তু যদি মোক যোগ ফলটোৰ পৰা আমি বিয়োগ কৰিলে যি দুটা সংখ্যা যোগ কৰা হয় তাৰে এটা দিয়া থাকিলে আনটো আমি সেইটোৱেই পাওঁ দুশ পোন্ধৰৰ লগত আকৌ চাৰিশ পোন্ধৰ যোগ কৰিলে ছশ সাতত্ৰিছ পাইছোঁ বাহ ম বৰ মজা খেল বুলি কৈছে এতিয়া এই আমাৰ সংখ্যা যাদুটো কৰি সেইটো আলমত কৰিব দিছে ছশ পঞ্চাছৰ লগত দুশ যোগ কৰিলে আমি পাওঁ আঠশ পঞ্চাছ আঠশ পঞ্চাছ পাওঁ এতিয়া আমি যিটো যোগ যোগ ফল পাইছিলোঁ আমি সেই সংখ্যাৰ যাদুটোত একেধৰণে কৰিলে আমি এতিয়া আ ছশ পঞ্চাছ আৰু দুশ যোগ কৰি আঠশ পঞ্চাছ পাতিলোঁ এতিয়া এই যুগ যোগ ফলটোৰ পৰা এটা সংখ্যা পাবলৈ হ'লে এই যি দুটা সংখ্যা যোগ কৰা হৈছিলে তাৰে এটা পাতি দিলে আমি সেইটো আমিটো ইয়াৰ আমি এই দুশ পাবৰ কাৰণে ইয়াত নথকা যিটো ছশ পঞ্চাছটো নাই সেইটোত পাতি দিলে হ'ব তাৰপিছত ঠিক তেনে আঠশ পঞ্চাছৰ পৰা ছশ পঞ্চাছ পাবলৈ আমি এই দুটা যোগ কৰিছিলোঁ যে ইয়াৰ দুশটো আমি ইয়াত লিখি দিব লাগিব তাৰপিছত ঠিক তেনেধৰণে নশ তেইছৰ পৰা তিনিশ ছয় বিয়োগ কৰিব লাগে বিয়োগ কৰিলে কিমান আমি একক বা একৰ ঘৰত তিনিৰ পৰা ছয় নাযায় কাৰণে ইয়াৰ পৰা এক দহশকৰ পৰা দহটা আনিলোঁ দহ তেৰ হ'ল তেৰ পৰা ছয় গ'লগৈ সাত ইয়াত আমি দহশকৰ ঘৰত আমি এক দহটা লৈ গৈছোঁ সেইকাৰণে এক দহ থাকিলে একৰ পৰা শূন্য গ'লগৈ এক ন তিনি গ'ল কিমান ছয় ছশ সোতৰ এতিয়া ছয়শ সোতৰ পৰা আছোঁ ছশ সোতৰৰ লগত এইটো যোগ ইয়াৰ ইয়াৰ পৰা আমি বিয়োগ ফল যিটো বিয়োগ কৰা হয় সেইটো যোগ কৰি দিলেই এইটো আমাৰ মূল মুখ্য পাওঁ আমি তিনিশ ছয় এইটো নশ তেইছ আছিলে আকৌ তিনিশ ছয় পাবৰ কাৰণে এতিয়া চাওঁ তিনিশ ছয় পাবৰ কাৰণে কি কৰিব লাগিব নশ তেইছৰ পৰা ছশ ছশ সোতৰটোক বিয়োগ কৰিলে এইটো তোমালোকে নিজে কৰিবা তাৰপিছত নিজে কৰি চাবা তোমালোকে তাৰপিছত খালী বাকচৰ সংখ্যাবোৰ উলিয়াই অহা ইয়াৰ পৰা এককৈ কমাই যোৱা হৈছে ছশ সাতান্নব্বৈৰ পৰা এক কমালে ছশ ছয়ান্নব্বৈ আমি এককৰ ঘৰটো সংখ্যাটো সলনি কৰিলে অংকটো সলনি কৰিলে হৈ যাবা ছ এক তাৰপিছত ছশ ছয়ান্নব্বৈৰ পৰা আৰু এক যদি কমাই দিওঁ আমি ছশ পঞ্চানব্বৈ ইয়াৰ পৰা আকৌ আমি এক যদি কমাই দিওঁ সিমান পাম ছশ চৌৰান্নব্বৈ ইয়াৰ পৰা যদি আমি এক কমাই দিওঁ আকৌ ছশ তিৰান্নব্বৈ আমি এককৰ ঘৰত আমি এক এককৈ কমাই গ'লে হ'ব ইয়াত দশকৰ ঘৰত ইয়াত দহকে কমাইছে এতিয়া আমি দহ দহ কমালে আমি দশকৰ ঘৰৰ অংকটোত কমাব লাগিব এইটো আমি যেনেকৈ এককৰ ঘৰত কমাইছিলোঁতো দশকৰ ঘৰত কমাব লাগিব দশকৰ ঘৰত এতিয়া ছশ সাতান্নব্বৈ এক এককৈ দহকৰ ঘৰত এক এককৈ কমাওঁ ছশ সাতান্নব্বৈৰ পৰা দহ গিফ কৰিলে কিমান ছশ সাতাশী ইয়াত চোৱা একক আৰু শতকৰ ঘৰৰ অংকটোৰ কোনো সল সাল সলনি হোৱা নাই অকল দশকৰ ঘৰৰ অংকটোহে সলনিছে এক একে কমি গৈছে তাৰপিছত আকৌ দহকৰ মানে ছশ সাতসত্তৰ ইয়াৰ পৰা আমি ইয়াৰ পিছত কি হ'ব আমি দশকৰ ঘৰৰ পৰা এক কমাই দিম ছশ সাতষষ্ঠি আকৌ এইটো কিমান হ'ব ছশ সাতাৱন্ন আমি দশকৰ ঘৰৰ অংকটোত আমি এক এককৈ কমাই গ'লে হ'ব ইয়াৰ শতকৰ ঘৰতে এশ কমাইছে শতক এশ মানে শতক শতকৰ ঘৰত কমাই গ'লে হ'ব এৰাজো আমি ছশ সাতান্নব্বৰ পৰা যদি এশ বিয়োগ কৰোঁ আমি পাঁচশ সাতানব্বৈ শতকৰ ঘৰৰ পৰা এক কমি গৈছে পিছতোত আকৌ শতকৰ ঘৰৰ এক চাৰিশ সাতান্নব্বৈ হৈছে ঠিক তেনেধৰণে ইয়াৰ পিছতো আমি শেষ কমালে আমি শতকৰ ঘৰটোত আমি এক কমাই দিলে হ'ব তিনিশ সাতান্নব্বৈ হ'ব আকৌ ইয়াৰ পৰা এশ কাৰ দুশ সাতান্নব্বৈ হ'ব আমি এই আমি শতকৰ ঘৰটোৰ পৰা আমি এক এককৈ কমাই গ'লে পাই যাম উত্তৰটো এতিয়া ক অংশৰ লগত খ অংশ মিলাও অহা গৈছে চাৰিশ পোন্ধৰৰ লগত পঞ্চাছ যোগ কৰিলে কিমান হয় চাৰিশ পয়ষষ্ঠি হয় মইতো কৰি দিছোঁ চাৰিশ পোন্ধৰ লগত পঞ্চাছ যোগ কৰিলে চাৰিশ পয়ষষ্ঠি হয় আৰু চাৰিশ পঁচিছৰ লগত চল্লিছ যোগ কৰিলে চাৰিশ পঁয়ষষ্ঠি হয় সেইকাৰণে এতিয়া চাৰিশ পোন্ধৰৰ লগত চাৰিশ ইটো মিলাব লাগিব ঠিক তেনে তিনিশ সাতাইছৰ লগত দুশ যোগ কৰিলে পাঁচশ সাতাইছ হয় ঠিক তেনেধৰণে ছশ সাতাইছৰ পৰা যদি আমি এশ যোগ কৰোঁ পাঁচশ সাতাইছ টকা যে তিনিশ সাতাইছ দুশৰ পৰা ইটো হ'ব সাতশ পঞ্চাছৰ লগত আমি এশ পঞ্চাছ যোগ কৰিলে আমি পাওঁ নশ সাতশ পঞ্চাছৰ লগত নশ আৰু আঠশ সত্তৰ লগত ত্ৰিছ যোগ কৰিলে আমি ত্ৰিছ যোগ কৰিলে আমি নশ পাওঁ এইটো লোন মিলাব আঠশ চল্লিছৰ পৰা চল্লিছ বিয়োগ কৰিলে আমি আঠশ পাওঁ ঠিক তেনে ছশৰ পৰা দুশ যোগ ছশৰ লগত দুশ যোগ কৰিলে আমি আঠশ পাওঁ এইটো এইটো লোন মিলিব নশ বিছৰ লগত বাই নশ বিছৰ পৰা দুশ বিছ যেতিয়া বিয়োগ কৰিম আমি সাতশ পাম আৰু সাতশ পঞ্চাছৰ পৰা পঞ্চাছ বিয়োগ কৰিলে আমি সাতশ পাম এইটোৱে লোন মিলিব এতিয়া বাওঁফালৰ বিয়োগ ফলবোৰ সোঁফালৰ নিকটৱৰ্তী খবোৰৰ লগত মিলাওঁ অহা এতিয়া আমি তিনিশ পঁয়সত্তৰ পৰা ছাব্বিছ বিয়োগ কৰিলে নিকটৱৰ্তী খটো আমি কি তিনিশ পাওঁ বুলি ইয়াত দিয়াই আছে এইটো এতিয়া আঠশ চৈধ্যৰ পৰা চৌব্বিছ বিয়োগ কৰিলে যিটো কোৱা হয় তাৰ নিকটৱৰ্তী খটো কি হ'ব এতিয়া আমি আঠশ চৈধ্যৰ পৰা যেতিয়া চৌবিছ বিয়োগ কৰিম কিমান পাম চাৰি চাৰিখন শূন্য এক ইয়াৰ পৰা একৰ পৰা দুই নাজাৰ কাৰণে মই এক ডাটা ধাৰ কৰিলোঁ আমি এই ঘৰৰ অংকটো দশকৰ ঘৰ ইয়াৰ দশকৰ ঘৰৰ অংকটোৰ পৰা দহ এটা আনিলোঁ এঘাৰ গ'ল এঘাৰ দুই গ'ল ন ইয়াত থাকিলে সাত সাতশ নব্বৈ সাতশ নব্বৈ ওচৰৰ খটো নিকটৱৰ্তী খালৈ আমি কি কৰিব লাগিব আঠশটো হ'ব আঠশ সাতশটো আমাৰ নব্বৈ ঘৰ পিছ পাই যাব লাগিব সেইকাৰণে সাতশ ক'ত আছে ইয়াৰ আঠশ আঠশ ক'ত আছে ইয়াৰ এইটো হ'ব এইটো ইয়াৰ লগত মিলিব এতিয়া পাঁচশ পঁয়ষষ্ঠীৰ পৰা সাতত্ৰিছ বিয়োগ কৰিলে পাঁচশ আঠাইছ পাম এতিয়া নিকটৱৰ্তী খটো হ'ব পাঁচশ ছশ হ'লে আমি কেইবাৰ ঘৰো আগুৱাই যাব লাগিব সেইকাৰণে এতিয়া পাঁচশ ক'ত আছে সেইটো আমি ইয়াৰ লগত মিলাব লাগিব দুশ সাতচল্লিছৰ পৰা পঞ্চল্লিছ যেতিয়া বিয়োগ কৰিম দুশ দুই এতিয়া দুশ য'ত আছে সেই ইয়াৰ নিকটৱৰ্তী খটো দুশ হ'ব দুশ হ'ব ছশ তিৰান্নব্বৈৰ পৰা এঘাৰ বিয়োগ কৰিলে ছশ বিয়াশী ছশ বিয়াশী নিকটৱৰ্তী খটো হ'ব সাতশ এইটো সাতশ হ'ব এইটো বিয়োগৰ সমস্যা সাজু অহা বুলি কৈছে মালা আৰু আমিনাই বগৰী বুটলি আছিল মালাই এশ সোতৰটা আৰু আমিনাই দুশ চৌত্ৰিছটা বগৰী বুটলিলে এই তথ্যখিনিৰ পৰা বিয়োগৰ সমস্যা সাজিব পাৰিবানে মালাই এশ সোতৰটা আৰু আমিনাই দুশ চৌ চৌব্বিছটা বগৰী বুটলিলে কোনে বেছি বগৰী বুটলিলে এনেধৰণে কৈছে আমিনাই কিমানটা বগৰী বেছিকৈ বুটলিলে এইটো এটা সমস্যা সাজিব পৰা গ'ল বিয়োগৰ সমস্যা এইটো বেছি আমিনে কিমানটা বগৰী বেছিকৈ বুটলিলে বুলি কওঁ কওঁতে দুশ চৌত্ৰিছৰ পৰা কি কৰিব লাগিব এশ সোতৰটো বিয়োগ কৰিব লাগিব বিয়োগৰ সমস্যা এটা হ'ব ঠিক তেনেধৰণে তলত দিয়া তথ্যখিনি ব্যৱহাৰ কৰি বিয়োগৰ সমস্যা আজো অহা ক দুহেজাৰ তেইছ চনৰ এদিনীয়া বিশ্বকাপত কুহলিয়ে কৰা ৰাণ সাতশ পঁয়ষষ্ঠি আৰু ৰোহিতে কৰা ৰাণ পাঁচশ সাতান্নব্বৈ এতিয়া এইটোৰ পৰা আমি সমস্যা কেনেধৰণে সাজিম বিয়োগৰ সমস্যা দুহেজাৰ তেইছ চনৰ তেইছ চনৰ এদিনীয়া বিশ্বকাপত কুহলিয়ে কৰা ৰাণ সাতশ পয়ষষ্ঠি আৰু ৰোহিতে কৰা ৰাণ পাঁচশ সাতান্নব্বৈ এনে কেনেধৰণে আমি কোনে বেছি ৰাণ কৰিলে কুবলিয়ে ৰোহিততকৈ কিমান ৰাণ বেছি কৰিলে এনেধৰণে আমি সমস্যা সাজিব পাৰোঁ ঠিক তেনেধৰণে পিছৰতো কিতাপ এখন আৰু পুতলা গাড়ী এখনৰ মুঠ দাম চাৰিশ বাসত্তৰ টকা পুতলা গাড়ীখনৰ দাম তিনিশ আঠাইছ টকা এতিয়া কি কৰিব লাগে ইয়াৰ সমস্যা বিয়োগৰ সমস্যা কেনেধৰণে সাজিম পুতলা গাড়ীখনৰ দাম তিনিশ আঠাইছ টকা কিতাপ এখন আৰু পুতলা গাড়ীখনৰ মুঠ দাম চাৰিশ বাসত্তৰ টকা পুতলা গাড়ীখনৰ দাম তিনিশ আঠাইছ টকা কিতাপখনৰ দাম কিমান সেই কিতাপখনৰ দাম কিমান বুলি ক'বলৈ যাওঁতে চাৰিশ বাসত্তৰ পৰা যিহেতু তিনিশ আঠাইছটো বিয়োগ কৰিবলৈ বিয়োগৰ এটা সমস্যা হৈ গ'ল সংখ্যাৰ খেল খেলুৱৈ অহাক হৈছে এশ পঞ্চাছৰ লগত সাত যোগ কৰিয়েই কিমান হয় তেওঁ এবা পালে সাতৰ লগত শূন্য যোগ কৰিলে সাত পাঁচ এক এশ সাতাৱন্ন এতিয়া এশ সাতাৱনৰ পৰা আমি পাঁচ বিয়োগ কৰিলে সাতৰ পাঁচ গ'ল কিমান দুই পাঁচ এক এশ বাৱন্ন ঠিক তেনে এশ পঞ্চাছৰ পৰা ন বিয়োগ কৰিলে কিমান হ'ব দহৰ ন গ'ল এক ইয়াৰ পৰা আমি এক দহ এটা ধাৰ কৰিছিলোঁ চাৰি থাকিলে চাৰি হ'ব এশ একচল্লিছ এশ একচল্লিছৰ লগত এতিয়া কিমান যোগ কৰিব লাগিব এশ বাৱন পাবৰ কাৰণে এশ একচল্লিছৰ লগত কিমান যোগ কৰিব লাগিব আৰু যোগ কৰিব লাগিব ন দহ এঘাৰ এঘাৰ যোগ কৰিব লাগিব এঘাৰ যোগ কৰিলে এশ বাৱন পাম আমি এঘাৰ এতিয়া ছয় গ'লগৈ কিমান ইয়াত বহাম পাঁচ পাঁচ তাৰপিছত এশ চল্লিছ ইয়াত আমি এশ পঁয়ত্ৰিছ দিব লাগিব এশ পঁয়ত্ৰিছ তাৰপিছত এশ বাৱন্ন এইটো থাকি গ'ল এশ বাৱন্ন লগত ন যোগ কৰিলে কিমান হ'ব এশ এষষ্ঠি এশ এষষ্ঠিৰ পৰা তেৰ এঘাৰ তিনি গ'ল কিমান হ'ব আঠ তাৰপিছত ইয়াত আমি দূৰত আলহী গ'লেও গৈছিলোঁ পাঁচ এশ চাৰি ইয়াত থাকিলে এশ আঠচল্লিছ এশ আঠচল্লিছ এশ আঠচল্লিছৰ লগত পোন্ধৰ যোগ কৰিলে আঠাশ আছে কিমান তেৰ তেৰ এক দহটা হৈছে চাৰি একে পাঁচ ছয় এশ তেষষ্ঠি এতিয়া এশ তেষষ্ঠি বিয়োগ কৰিব লাগে কিহৰ পৰা আমি বিয়োগ কৰিলে ইটোৰ লগত এইটো যোগ কৰি যিটো পাম সেইটোৱে বিয়োগ কৰক তিনিয়ে নহয় তিনিয়ে নহয় বাৰ ছয় একে সাত আঠ এশ বিয়াশী এশ বিয়াশীৰ পৰা ঊনৈছ বিয়োগ কৰিলে সেইটো পাম আকৌ ইপিনে ইয়াত আমাৰ নিচিনা এশ চল্লিছৰ পৰা চাৰি বিয়োগ কৰিলে কিমান পাম আমি চাৰি বিয়োগ কৰিলে আমি দেখুৱা চাৰি গ'ল ছয় তিনি থাকিলে এক এশ ছয়ত্ৰিছ আকৌ এশ চল্লিছ এশ চল্লিছ এতিয়া এইটো গোটেইটো হৈ গ'ল